হেল্ল' ফ্ৰেণ্ড মোৰ নাম নজৰুল আপোনালোকে চাইছে নজৰুল এম ডি টেকনিকেল চেনেলত চ' প্ৰিয় বন্ধু বন্ধুসকল আজি আপোনালোকক দেখুৱাম মাইগ্ৰেশ্যন চাৰ্টিফিকেট অনলাইনত কেনেকৈ আবেদন কৰিব পাৰিব আৰু ইয়াৰ কাৰণে কি কি ডকুমেণ্টছ লাগিব মই ডিটেইলছ আপোনালোকক ডিছকাছ কৰিম চ' আপোনালোকে যদি মোৰ চেনেল নতুনকৈ ভিজিট কৰি আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰি দিব যাতে মই ভিডিঅ'বিলাক আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যন পাই যায় কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ' মই লৈ থাকোঁ চবক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চ' বন্ধুসকল আপোনালোকে নিশ্চয় গম পাইছে যে আপুনি ক্লাছ টুৱেলভৰ পিছত বা ক্লাছ টেনৰ টেন পাছ কৰাৰ পিছত মেট্ৰিক পাছ কৰাৰ পিছত আপোনালোকে যেতিয়া এটা ডিষ্ট্ৰিক চৰি এটা ষ্টেটৰ পৰা আৰু এটা ষ্টেটলৈ যেতিয়া পঢ়িবলৈ যায় বা ইঞ্জিনিয়াৰিং কৰিব বা ডক্টৰ বা যিকোনো হেৰিটো পঢ়িব যায় বেলেগ ষ্টেটত তেতিয়া আপোনাৰ কি লাগে মাইগ্ৰেশ্যন চাৰ্টিফিকেট লাগে মানে আপুনি যোনটো যোনটো স্কুলত পঢ়ি আছিলে বা যোনটো কলেজত পঢ়ি আছিলে সেইটো প্ৰিভিয়াছ কলেজৰ বা প্ৰিভিয়াছ স্কুলৰ পৰা এটা মাইগ্ৰেশ্যন চাৰ্টিফিকেট দিয়ে চ' সেইটো মাইগ্ৰেশ্যন চাৰ্টিফিকেট দি কিনে আপুনি যেতিয়া নতুন এস্কুল বা নতুন কলেজত এডমিশ্যন ল'ব তেতিয়া এইটো মাইগ্ৰেশ্যন চাৰ্টিফিকেটটো দিব লাগে চ' এই মাইগ্ৰেশ্যন চাৰ্টিফিকেট আপুনি অনলাইনতে আবেদন কৰিব পাৰিব উইদিন ফাইভ ৱৰ্কিং ডেজৰ ভিতৰত আপুনি মাইগ্ৰেশ্যন চাৰ্টিফিকেটটো অনলাইনৰ পৰাই ডাউনলোড কৰিব পাৰিব ছ' কেনেকৈ আবেদন কৰিব মই ডিটেইলছ আপোনালোকৰ আগত ইষ্ট্ৰিপ বা ইষ্ট্ৰিপ প্ৰচ দেখুৱাই দিম ছ' বন্ধুসকল ব'লক ডেস্কটপলৈ মই দেখাই দি আছোঁ ক'ত যাব লাগিব চ' আপোনালোকে মোবাইলৰ পৰা এপ্লাই কৰিব পাৰে ছ' বন্ধুসকল মই ডেস্কটপত আহি গ'লোঁ ডেস্কটপত অহাৰ পিছত এইটো যিটো ৱেবছাইট হয় ৱেবছাইটৰ যিটো লিংক হয় মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম তাৰপৰা আপুনি ক্লিক কৰিলে এইটো ৱেবছাইটত পাই যাব চ' ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে এটা কাম কৰিব লাগিব ইয়াতে এটা একাউণ্ট খুলিব লাগিব ড'ন হেভ একাউণ্ট ইয়াতে যাই কিনে ৰেজিষ্টাৰ কৰিব লাগিব আগতে ছ' ইয়াতে ফুল নেম ইমেইল আইডি মোবাইল নম্বৰ দি কিনে আপুনি ইয়াতে পাছৱৰ্ড দি কিনে আপুনি ক্ৰিয়েট কৰিব লাগিব এটা ইমেইল আইডি আৰু পাছৱৰ্ডটো ক্ৰিয়েট কৰিব লাগিব কৰাৰ পিছত আপোনালোকে সেইটো ইমেইল আৰু পাছৱৰ্ড দি লগ ইন হ'ব লাগিব চ' মই অলৰেডি বনাইছোঁ অট'মেটিকেলি আহি গৈছে ইয়াতে চাব পাৰে মই এতিয়া কেপচা দি কিনে ডাইৰেক্টলি লগ ইন হৈ যাম চ' আপোনালোকে এইটো কামটো কৰি ল'ব আগতে মই যেনেকৈ দেখুৱাই দিলোঁ ৰেজিষ্টাৰটো কৰি ল কৰি ল'ব ছ' মোৰ পাছৱৰ্ডটো ভুল হৈছে আকৌ মাৰি আছোঁ মই চ' আপোনালোকে ক্ৰিয়েট কৰি ল'ব ছ' মই মোৰ যিটো লগ ইন আইডি মাৰিখিনি মই কেপচা দি কিনে ইয়াতে লগ ইন হৈ যাম লগ ইনত ক্লিক কৰি দিম দিয়াৰ পিছত চাব পাৰে এইটো ৱেবছাইটটো খোল খাই গৈছে খোল খোৱাৰ পিছত আপোনালোকে এপ্লাই ফৰ ছাৰ্ভিচেছ বিউ ৱৰ্ল্ড চাৰ্ভিচেছত ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে আছাম গভৰ্ণমেণ্টৰ যিমান যিমান হেৰি আছে ফৰ্টি চেভেনটা ছাৰ্ভিচ আছে আপোনালোকৰ আগত মই আগতে কৈছিলোঁ যে ফৰ্টি চেভেনটাই ভিডিঅ' বনাই আপোনালোকৰ আগত দেখুৱাই দিম ছ' কেইদিনমান আগতে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই ফা লঞ্চ কৰিছে এইটো ৱেবচাইটটো ইয়াৰ পৰা ইনকাম চাৰ্টিফিকেট মাইগ্ৰেশ্যন চাৰ্টিফিকেট যি চাৰ্টিফিকেট লাগে চব চাৰ্টিফিকেট ইয়াৰ পৰা আপুনি আবেদন কৰিব পাৰিব চ' বন্ধুসকল আপোনালোকে ৱেবছাইট মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব পাৰে ইন ফিউচাৰৰ কাৰণে চাব পাৰে ইয়াতে মাইগ্ৰেশ্যন চাৰ্টিফিকেট এ এইচ ই চি চাব পাৰে ইয়াতে ছাপৰ্টিং ডকুমেণ্ট আৰু গাইডলাইন কি কি লাগে চব দিয়া আছে আপোনালোকে পঢ়ি চাব ভালকৈ গাইডলাইনছবোৰ কি দিয়া আছে এইবিলাক পঢ়ি ল'ব আগতে পঢ়ি কিনেহে আপুনি এপ্লাই কৰি দিব ছ' ইয়াতে কিমান ৱৰ্কিং ডেজৰ ভিতৰত হেৰিটো পাই যাব চব ইয়াতে দিয়া আছে ইনষ্ট্ৰাকশ্যনত গাইডলাইনছত চ' এটা এটাকৈ পঢ়ি দিয়ে পঢ়ি হ'ব আপোনাৰ যেতিয়া চাৰ্টিফিকেটটো বনিব তেতিয়া আপোনাৰ মোবাইলত এছামিছ যাব আৰু এইটো লগ ইন হোৱাৰ পিছত আপুনি ইয়াৰ পৰাই আপুনি ডাউনলোড কৰিব পাৰিব এইটো ৱেবছাইটৰ পৰাই ডাউনলোড কৰিব পাৰিব সেইটোৱে কৈছে এতিয়া ছাপৰ্টিং ডকুমেণ্টছ কি লাগে অৰিজিনেল যিটো ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আছে আপোনাৰ সেইটো লাগিব আৰু ফি ৰেজিষ্ট্ৰেশ্যন ফি কিমান লাগে চেল্ফ এটেষ্টেড এড্ৰেছ ষ্টাম্পড লাগিব ৰেজিষ্টাৰ জেনেৰেল এছ পাৰ কেছ ইন বলভ এছ ইন ক্ল'জ এলং উইথ এপ্লিকেশ্যন এনি আদাৰ ডকুমেণ্টছ লাগিব পাৰে চ' আপুনি কি কিমান টকা লাগিব ফাইভ হাণ্ড্ৰেড টকা লাগিব আৰু আপোনাৰ ছাৰ্ভিচ চাৰ্জ ত্ৰিছ টকা আৰু প্ৰিণ্টিং চাৰ্জ এইবিলাকৰ চি এছ চিৰ কাৰণে দিছে আৰু ফাইভ হাণ্ড্ৰেড টকা লাগিব সেইটোৱে দিছে আৰু এপ্লিকেশ্যন ডিটেইলছটো চাব পাৰে এপ্লিকেশ্যন নেমটো দিব ফাদাৰ্ছ নেম মাদাৰ্ছ নেম যি আছে মোবাইল নাম্বাৰ জেনেৰেল ইমেইল আইডি আপলোড কৰিব আপোনাৰ চিগনেচাৰ ইয়াতে মাৰিখিনি আপলোড কৰিব চিগনেচাৰটো ইয়াতে আপোনাৰ পেজেণ্ট এড্ৰেছ যিটো প্ৰেজেণ্ট এড্ৰেছ হয় প্ৰেজেণ্ট এড্ৰেছটো দিব ইডুকেশ্যন কোৱালিফিকেশ্যন দি দিব আপোনাৰ কি হয় এডুকেশ্যন কোৱালিফিকেশ্যন পূৰা ডিটেইলছটো যি আছে আপোনাৰ মাৰ্কশ্বিটবোৰ চাৰ্টিফিকেটবোৰ চাই চাই আপুনি ভালকৈ ধুনীয়াকৈ লিখি দিব ইয়াতে কিমান চনত পাছ কৰিছিলে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ৰোল নাম্বাৰ এইবিলাক যি আছে পূৰা ডিটেইলছ মানে আপোনাৰ ফিল আপ কৰিব লাগিব কৰাৰ পিছত ডিক্লাৰেচনটো দি দিব আপুনি ডিক্লেৰেশ্যনটো দি কিনে আপুনি এক ডিট ক্লিক কৰি দিব দিয়াৰ পিছত আই চাৰণ্ডাৰ মাই অৰিজিনেল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট নাম্বাৰ ইয়াতে কেপচা দিব কেপচা দি কিনে আপুনি কি কৰিব লাষ্টত যিটো দেখা পাইছে ড্ৰাফ্ট ছাবমিট ইয়াতে ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰি দিলে বেলেগ এটা পেজ খোল খাই যাব যে এনেকুৱা ধৰণৰ এটা পেজ খুলি খাই যাব এনেকুৱা ধৰণৰ পেজ খোলাৰ পিছত আপোনালোকে চিম্পুলো একে কৰিব নালাগে আপুনি ছেভ এনেক জিৰ ইয়াতে লেফ্ট চাইডত দেখা পাইছে ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত এইটো পেজটো খোলকাই যাব এইটো পেজত যিটো যিমান ডকুমেণ্টছ মই ক'লো তিনি চাৰিটা ডকুমেণ্টছ আপুনি এটা এটাকৈ আপলোড কৰি দিব পেজ বেলেগ এটা চাৰ্টিফিকেটৰ কাৰণে মই এপ্লাই কৰিছিলোঁ সেইটো জাষ্ট আপোনালোকক দেখুৱাৰ কাৰণে দেখাই আছোঁ ছ' আপোনালোকে এটা এটাকৈ যিমান ডকুমেণ্টছ আছে ছাপৰ্টিং ডকুমেণ্টছ ইয়াতে আপলোড কৰিব লাগিব আপুনি এটা এটাকৈ আপলোড কৰি কিনে আপোনালোকে কি কৰিব চেভ এনেক জিৰ'ত ক্লিক কৰি দিব দিয়াৰ পিছত মেক পেমাউণ্ডত লৈ যাব ইয়াতে আপোনালোকে চাব পাৰে এইটো পেজত আহি যাব এইটো পেজত আপোনালোকে কি কৰিব পে'মেণ্ট কৰিব অনলাইনত মেক পে'মেণ্ট বুলি ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকে অনলাইনত পে'মেণ্ট কৰিব পাৰে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড নেট বেংকিং যি আছে সেইটো থ্ৰু দি আপুনি অনলাইনত পে'মেণ্ট কৰিব পাৰিব পে'মেণ্ট কৰাৰ পিছত আপোনালোকে ফাইনেলি এটা একন'লেজমেণ্ট আহিব তাতে এপ্লিকেশ্যন আইডি লিখা থাকিব সেই এপ্লিকেশ্যন আইডি দি আপুনি আপোনাৰ থ্ৰী ৱৰ্কিং ডেজ বা ফাইভ ৱৰ্কিং ডেজৰ ভিতৰত আপোনাৰ মোবাইলত এছ এম এছ যাব যে আপোনাৰ মাইগ্ৰেশ্যনটো হৈ গৈছে আপুনি ডাউনলোড কৰিব পাৰে ছ' আপুনি সেইটো আইডি দি কিনে আপুনি যেনেকৈ ইয়াতে ৱেবছাইটটো খুলিলে তেনেকৈ চেম ধৰণৰ খুলি খুলি সেইখিনি আপুনি ডাউনলোড কৰিব পাৰিব ছ' এনেকৈ ডাউনলোড কৰিব এনেকৈ এপ্লাই কৰিব কিবা ডাউট থাকিলে মই কমেণ্টছত জনাই দিব ছ' বন্ধুসকল এতিয়াও যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰি ৰাখি দিব পাৰে কাৰণ মই এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আনি থাকোঁ আৰু ফৰ্টি ছেভেনটা ছাৰ্ভিচ আছে চব কেইটা মই এপ্লাই কৰি দেখুৱাই দিম